ভূপেন বৰা ডাঙৰীয়াই যিনে যি নকওক এটা সমষ্টি অথনি জিকিব পাৰে, মই এটা বুলি কৈছোঁ, কোনটো মই নকওঁ, অসমৰ 14টা সমষ্টিৰ ভিতৰত এটা সমষ্টিত জিকিব পাৰে, তাৰ বাহিৰে ক'তো জিকিব নোৱাৰে। তেওঁলোকৰ অলিক কল্পনা, যি যি কথা পাতি আছে এইবিলাক আকাশত চাং পতা কথা। আপোনালোকে ইলেকশ্যন ৰিজাল্ট পাবলৈতো বেছিদিন নাই, আমি সকলোৱে মেট ইলেকশ্যন ৰিজাল্ট পাই যাম। বিজেপি আমি 12টা সমষ্টিত জিকিম আৰু 2টা সমষ্টিত 2টা পাৰ্টিয়ে ভগাই ল'ব। এটা তাৰে কংগ্ৰেছে পাব, এটা বেলেগ পাৰ্টিয়ে পাব। সেই কথাটো দিনৰ পোহৰ দৰে আজি সত্য। ৰাইজে কিমান সহযোগিতা কৰে তাৰ পাছত চাই পেলাই ক'ম, আজিয়ে কমেণ্ট নকৰোঁ। তেওঁলোকে ৰাইজৰ নামটো ৰাইজৰ দল, কিন্তু কেইজনমান ব্যক্তিৰ সমষ্টি একচুৱেলি, তেওঁলোক কেইজনমান ব্যক্তিৰ সমষ্টি। অখিল গগৈ ডাঙৰীয়াৰ বাহিৰতে তেওঁলোকৰ দলৰ উপসভাপতি কোন, সাধাৰণ সম্পাদক কোন, কোনো নাজানেই। গতিকে সকলোৱে জানে যে অখিল গগৈ নামৰ এজন ব্যক্তিৰ এটা দল ৰাইজৰ দল, ৰাইজ তেওঁলোকৰ লগত নাই। তথাপিতো কৈছোঁ, তেওঁলোক যিহেতু আজিৰ পৰা ৰাইজৰ মাজলৈ যাব, ৰাইজৰ কিমান উপস্থিতি হয়, ৰাইজে কিমান সহায় জনায়, তাৰ ওপৰত কমেণ্ট ভৱিষ্যৎ কেইদিনমানৰ পাছত চাই পেলাই কৰিম। ভূপেন বৰা ডাঙৰীয়া য'তেই ইলেকশ্যন নেখেলক তেওঁ হাৰিব। তেওঁ চতুৰ্থবাৰৰ কাৰণে ইলেকশ্যন হাৰি, কনজিকিউটিভ চতুৰ্থবাৰৰ কাৰণে ইলেকশ্যন হাৰি ৰেকৰ্ড গঢ়িব। আৰু কাজিৰঙাত আমি 3 লাখ ভোটত জিকিম, ক'তো লাভ নাই। মানে আপোনালোকক এটা কথা মই কওঁ, কংগ্ৰেছে এটা সমষ্টিত জিকিব আৰু AIDF হয়তো এটা সমষ্টিত জিকিব পাৰে। সেই দুটা সমষ্টিতে কংগ্ৰেছ আৰু AIDF-ৰ জিকা হাৰা হ'ব, বাকী 12টা সমষ্টিত আমি জিকিম। 11টাতো 100% কনফাৰ্ম, মুখ্যমন্ত্ৰী ডাঙৰীয়া কৈ আছে। এটাত আমি 50% হৈছোঁ, 11.5টালৈকে গৈ আছোঁ আৰু 50%টো যাম। 12টা সমষ্টিত আমি BJP দলে অহা লোকসভা নিৰ্বাচনত জয়লাভ কৰিম। আজি এখন ইয়াত সভাত অংশগ্ৰহণ কৰিব দলীয় সভাত, ইয়াৰ লোকসভা নিৰ্বাচনৰ এক ডেফিনেটলি হয়। আমিতো দলৰ সাংগঠনিক কাম কাজ কৰিবই লাগিব, কিন্তু যোৰহাট লোকসভা সমষ্টিত যোৱাবাৰ আমি 80,000 ভোটত জিকিছিলোঁ, এইবাৰ আমি 2 লাখ ভোটত জিকিম। মুঠৰ ওপৰত আকৌ কৈছোঁ, মই সামগ্ৰিকভাৱে কৈছোঁ, আমি এইবাৰ আমাৰ মিত্ৰজোঁটে, BJP আৰু BJPৰ মিত্ৰজোঁটে 12টা সমষ্টিত অসমত জয়লাভ কৰিছে। ভূপেন বৰা ডাঙৰীয়াই যিনে যি নকওক এটা সমষ্টি অথনি জিকিব পাৰে, মই এটা বুলি কৈছোঁ, কোনটো মই নকওঁ, অসমৰ 14টা সমষ্টিৰ ভিতৰত এটা সমষ্টিত জিকিব পাৰে, তাৰ বাহিৰে ক'তো জিকিব নোৱাৰে। তেওঁলোকৰ অলিক কল্পনা, যি যি কথা পাতি আছে এইবিলাক আকাশত চাং পতা কথা। আপোনালোকে ইলেকশ্যন ৰিজাল্ট পাবলৈতো বেছিদিন নাই, আমি সকলোৱে মেট ইলেকশ্যন ৰিজাল্ট পাই যাম। BJP আমি 12টা সমষ্টিত জিকিম আৰু 2টা সমষ্টিত 2টা পাৰ্টিয়ে ভগাই ল'ব। এটা তাৰে কংগ্ৰেছে পাব, এটা বেলেগ পাৰ্টিয়ে পাব। সেই কথাটো দিনৰ পোহৰ দৰে আজি সত্য।